মইটো আগৰ পৰা কৈ আছো এজে এজেপি দলটো কলিতে মৰহি গৈছে তেওঁলোকৰ নিজৰো ভুল সিদ্ধান্ত কংগ্ৰেছৰো হৰজন্ত তাতে হয়তো অখিল গগৈ ডাঙৰীয়াৰো হৰজন্ত এই হৰজন্তৰ নিজৰ ভুল সিদ্ধান্তত এজেপিটো কলিতে মৰহি গৈছে আজি যি মাজুলীত ইলেকশ্যন হৈ আছে তাতে তেওঁলোক ধূলিচ্ছাত হৈ যাব তেওঁলোকৰ চিনমুকাম নাইকিয়া হৈ যাব বহু হাজাৰ ভোটৰ ব্যৱধানত তেওঁলোকে হাৰিব আৰু মই আগতে কোৱাৰ দৰে আমানতৰ ধন বাজেয়াপ্ত হোৱাৰ ৰেকৰ্ড যি গঢ়িছে সেই ৰেকৰ্ড আকৌ তেওঁলোকে ভাঙিব নিজৰ ৰেকৰ্ড নিজে ভাঙিব চাওক মই তেখেতৰ ব্যক্তিগতভাৱে মই তেখেতক ক'ব নোখোজোঁ তেখেতে কি কৰে কি নকৰে কিন্তু পলিটিকেল কেলকুলেশ্যন তেখেতৰ অলপ ভুল মই অহংকাৰ কৰা হ'ব তেখেতৰ কথা ক'লে তেনেকৈ কিন্তু মই আকৌ কৈছোঁ মই সৰু মানুহ মইতো তেখেতলোকৰ তুলনাত বহুত সৰু মানুহ কিন্তু মই অলপ দিনৰ ৰাজনৈতিক যি অভিজ্ঞতা তেখেতলোকতকৈ অলপ দিন বেছি ৰাজনীতি কৰিছোঁ তাৰ পৰা ক'ব পাৰোঁ যে তেখেতলোকৰ পলিটিকেল কেলকুলেশ্যন ভুল প্ৰথম কথা এই চিটটোত কংগ্ৰেছৰ লগত তেওঁলোকে এলায়েন্স কৰাটোৱেই ভুল কাৰণ লুইনজ্যোতি গগৈ ডাঙৰীয়া কেইদিনমান আগত কোৱাৰ ভিডিঅ' আছে যে নেশ্যনেল পাৰ্টিৰ লগততো এলায়েন্স কৰিবতো পাপ তেনেকুৱা ভিডিঅ' আছে তাৰপাছত ছেকেণ্ড কথাটো হ'ল যদি এলায়েন্স কৰিছেও মাজুলীত ইলেকশ্যন খেলিবলৈ যাবলৈ মোৰ সাহস গোটাব নালাগিছিল থাৰ্ড কথা এজন বাহিৰৰ কেণ্ডিডেটক আনি চবজন বাহিৰৰ মানুহজনতো নৰেন্দ্ৰ মোদী হ'ব নোৱাৰে চব মানুহটোতো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হ'ব নোৱাৰে চব মানুহটোতো সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হ'ব নোৱাৰে যদি উদাহৰণ সেইটো লয় যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বাহিৰত ইলেকশ্যন খেলি জিকিব পাৰে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পাৰে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই পাৰে আমি কিয় নোৱাৰিম সেই অহমিকাৰ পৰা তেওঁলোক আঁতৰিব নোৱাৰা সেইটো এটা ডাঙৰ ভুল গতিকে এইকেইটা ভুলৰ কাৰণে তেওঁলোক ধূলিচ্ছাত হৈ যাব আৰু আমানতৰ ধন বাজেয়াপ্তৰ যি ৰেকৰ্ড গঢ়িছিলে অলৰেডি সেই ৰেকৰ্ড এইবাৰ নতুনকৈ তেওঁলোকে ভাঙি নতুন ৰেকৰ্ড গঢ়িব মইতো আগৰ পৰাই কৈ আছোঁ এজেপি দলটোতো কলিতে মৰহি গৈছে তেওঁলোকৰ নিজৰো ভুল সিদ্ধান্ত কংগ্ৰেছৰো ষড়যন্ত তাতে হয়তো অখিল গগৈ ডাঙৰীয়াৰো ষড়যন্ত এই ষড়যন্ত্ৰৰ নিজৰ ভুল সিদ্ধান্তত এজেপিটো কলিতে মৰহি গৈছে আজি যি মাজুলীত ইলেকশ্যন হৈ আছে তাতে তেওঁলোক ধূলিচ্ছাত হৈ যাব তেওঁলোকৰ চিনমুকাম নাইকিয়া হৈ যাব বহু হাজাৰ ভোটৰ ব্যৱধানত তেওঁলোকে হাৰিব আৰু মই আগতে কোৱাৰ দৰে আমানতৰ ধন বাজেয়াপ্ত হোৱাৰ ৰেকৰ্ড যি গঢ়িছে সেই ৰেকৰ্ড আকৌ তেওঁলোকে ভাঙিব নিজৰ ৰেকৰ্ড নিজে ভাঙিব চাওক মই তেখেতৰ ব্যক্তিগতভাৱে মই তেখেতক ক'ব নোখোজোঁ তেখেতে কি কৰে কি নকৰে কিন্তু পলিটিকেল কেলকুলেশ্যন তেখেতৰ অলপ ভুল মই অহংকাৰ কৰা হ'ব তেখেতৰ কথা ক'লে তেনেকৈ কিন্তু মই আকৌ কৈছোঁ মই সৰু মানুহ মইতো তেখেতলোকৰ তুলনাত বহুত সৰু মানুহ কিন্তু মই অলপ দিনৰ ৰাজনৈতিক যি অভিজ্ঞতা তেখেতলোকতকৈ অলপ দিন বেছি ৰাজনীতি কৰিছোঁ তাৰ পৰা ক'ব পাৰোঁ যে তেখেতলোকৰ পলিটিকেল কেলকুলেশ্যন ভুল প্ৰথম কথা এই চিটটোতোত কংগ্ৰেছৰ লগত তেওঁলোকে এলায়েন্স কৰাটোৱেই ভুল কাৰণ লুইনজ্যোতি গগৈ ডাঙৰীয়া কেইদিনমান আগত কোৱাৰ ভিডিঅ' আছে যে নেশ্যনেল পাৰ্টিৰ লগততো এলায়েন্স কৰিবতো পাপ তেনেকুৱা ভিডিঅ' আছে তাৰপাছত ছেকেণ্ড কথাটো হ'ল যদি এলায়েন্স কৰিছেও মাজুলীত ইলেকশ্যন খেলিবলৈ যাবলৈ মোৰ সাহস গোটাব নালাগিছিল থাৰ্ড কথা এজন বাহিৰৰ কেণ্ডিডেটক আনি চবজন বাহিৰৰ মানুহজনতো নৰেন্দ্ৰ মোদী হ'ব নোৱাৰে চব মানুহটোতো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হ'ব নোৱাৰে চব মানুহটোতো সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হ'ব নোৱাৰে যদি উদাহৰণ সেইটো লয় যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বাহিৰত ইলেকশ্যন খেলি জিকিব পাৰে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পাৰে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই পাৰে আমি কিয় নোৱাৰিম সেই অহমিকাৰ পৰা তেওঁলোক আঁতৰিব নোৱাৰা সেইটো এটা ডাঙৰ ভুল গতিকে এইকেইটা ভুলৰ কাৰণে তেওঁলোক ধূলিচ্ছাত হৈ যাব আৰু আমানতৰ ধন বাজেয়াপ্তৰ যি ৰেকৰ্ড গঢ়িছিলে অলৰেডি সেই ৰেকৰ্ড এইবাৰ নতুনকৈ তেওঁলোকে ভাঙি নতুন ৰেকৰ্ড গঢ়িব।